নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক জ্যামিতিৰ কিছুমান ধাৰণাৰ বিষয়ে দিবলৈ চেষ্টা কৰিম। জ্যামিতিৰ ধাৰণাটো কেনেকৈ আৰম্ভ হৈছিল মানুহৰ মনত? জ্যামিতিৰ ধাৰণাটো সদায় বিভিন্ন বস্তুৰ তাৰ আকাৰ আকৃতিৰ লগত জড়িত। ই গণিতৰ এটা প্ৰধান অংশ। আমি ঘৰ এটা বনাবলৈ যাওঁতে তাৰ বস্তুবোৰৰ আকাৰ আকৃতি, খিৰিকী এখনৰ আমাৰ আকাৰটো বা আকৃতিটো কেনেকুৱা হ'ব, এই ধাৰণাবিলাকৰ প্ৰয়োজন হয়। আৰু এই ধাৰণাবিলাক মানুহৰ ক'ৰ পৰা আহিছিল? মানুহৰ মনলৈ এইবোৰ আহিছিল প্ৰকৃতিৰ বস্তুবোৰৰ পৰাই আহিছিলে। প্ৰকৃতিৰ বিভিন্ন বস্তুবোৰ, আমাৰ চাৰিওফালে থকা বস্তুবোৰ মানুহে পৰ্যবেক্ষণ কৰিবলৈ শিকিছিলে অতীজৰ পৰাই। যেনেকৈ পূৰ্ণিমাৰ জোনটোৰ আকৃতিটো কেনেকুৱা, ঘূৰণীয়া, খাৰুডালৰ আকৃতিটো কেনেকুৱা, ঘূৰণীয়া, গছৰ পাতবিলাকৰ বিভিন্ন আকৃতি, বাকচ এটাৰ আকৃতি কেনেকুৱা, ইত্যাদি বিভিন্ন বস্তুবোৰৰ পৰাই মানুহৰ মনলৈ এই ধাৰণাবিলাক আহিছিল। গতিকে জ্যামিতিৰ লগত জড়িত ধাৰণা বুলি ক'লেই আমাৰ সদায় যেনেকৈ ত্ৰিভুজ, বৃত্ত, এনেধৰণৰ কিছুমান ৰাশি জড়িত হৈ পৰে। কিন্তু এইবোৰলৈ যোৱাৰ আগতে আমাৰ একেবাৰে প্ৰথম আৰু অতি মৌলিক এটা ধাৰণা হৈছে বিন্দু। মই তোমালোকক প্ৰথমে আজি বিন্দু কি বস্তু তাৰ বিষয়ে ধাৰণা দিবলৈ চেষ্টা কৰিম। বিন্দু বিন্দু বুলি ক'লে কি বুজায়? আমি কোনো এখন সমতলত, ধৰা এই কাগজখন এখন সমতল, চোতালখন আমাৰ এখন সমতল বুলি আমি ধাৰণা কৰিব পাৰোঁ। অৱশ্যে বহু ক্ষেত্ৰত চোতালখন সম্পূৰ্ণ সমতল নহ'বও পাৰে। আমি ধৰি ল'লোঁ যে চোতালখন এখন সমতল, সৰু অঞ্চল এটা নিশ্চয় সমতল হ'ব পাৰে। যেনেকৈ কাঁচ এখনৰ পিঠিখন, আমাৰ মুখ চোৱা আইনাখনৰ পিঠিখন, দাপোনখনৰ পিঠিখন সমতল বুলি আমি ধৰি ল'ব পাৰোঁ। দাপোনৰ পিঠিও সমতল নাথাকিব পাৰে। এনেই ধৰি লৈছোঁ যে আমাৰ এই কাগজখনো এখন সমতল। এই সমতলখনত যদি মই এটা সৰুকৈ কলমটোৰ আগেৰে এটা ফুট দিওঁ, এই ফুটটোকে আমি এটা বিন্দুৰ ধাৰণা দিবলৈ সাধাৰণতে ব্যৱহাৰ কৰোঁ। কিন্তু বিন্দু বুলি ক'লে তাৰ কোনো আকাৰ বা আকৃতি নাই। বিন্দুক আমি বাস্তৱত আমি তাক হাতেৰে চুবও নোৱাৰোঁ, চকুৰেও ইয়াক দেখা নাপাওঁ। মানে ই ইমানেই ক্ষুদ্ৰ, জাষ্ট এটা পেঞ্চিলৰ আগটোৰে আমি ইয়াত এটা ধাৰণাহে দিব পাৰোঁ। পেঞ্চিলৰ আগটো যিমানেই সৰু হ'ব সিমানেই ই বিন্দুৰ ধাৰণাটো সঠিকভাৱে দিব পাৰিব। মানে বিন্দুৰ ধাৰণাটোৱে আমাৰ অৱস্থানৰ এটা ধাৰণাহে দিব পাৰে, এখন সমতলত বা অন্তৰীক্ষ বা আমাৰ এই শূন্যত, এখন সমতলৰ ওপৰত বা আমাৰ অন্তৰীক্ষত। অন্তৰীক্ষ মানে ধৰা এই শূন্যত, শূন্যতে আমি কিবা এটা বস্তুৰ অৱস্থান বুজাবলৈ এই ধাৰণাটো ব্যৱহাৰ কৰোঁ। গতিকে বিন্দুৱে অৱস্থানৰ ধাৰণাহে দিয়ে। মই এনেকৈহে লিখিম, বিন্দুৱে আমাক এখন সমতল বা শূন্যত, শূন্য মানে
ধৰা আমাৰ এই বায়ুতে, বায়ু বায়ু মানে কি আৰু, আমাৰ পৃথিৱীৰ ওপৰত এয়া শূন্য, পৃথিৱীৰ চাৰিওফালে এখন মহাশূন্য, শূন্য সমতল বা শূন্যত এটা অৱস্থানৰ ধাৰণা দিয়ে। অৱস্থাৰ ধাৰণাহে দিয়ে। বিন্দুৰ নিজস্ব কোনো আকৃতি বা আকাৰ নাই, আকৃতি আৰু ইয়াক স্পৰ্শ বা স্পৰ্শ কৰিব বা চকুৰে দেখা পোৱা নাযায়, চকুৰে দেখা পাব নোৱাৰি। আমি যদিও পেঞ্চিলৰ আগেৰে বা কলমৰ নিপটোৰ আগেৰে আমি বহীত ফুট দি এটা বিন্দুৰ ধাৰণা দিব বিচাৰোঁ, প্ৰকৃততে ই এটা বিন্দুৰ মডেল বুলি ক'ম, যাক ই মানে প্ৰকৃততে এটা বিন্দুৰ ধাৰণাটোহে দিছে। ই এটা বিন্দুৰ আৰ্হি বুলি আমি যাক ক'ম। আৰু পেঞ্চিলৰ আগটো যিমানে বেছি জোঙা হ'ব, বিন্দুৰ আৰ্হিটো সিমানে সঠিক হ'ব। আমি সাধাৰণতে এডাল পেঞ্চিলৰ আগেৰে বা কলমৰ আগটোৰে নিবৰ আগেৰে আগটোৰে বহীত বহীৰ পাতত ফুট দি বিন্দুৰ ধাৰণা দিওঁ। এনেদৰে দিয়া ফুটটো প্ৰকৃততে এটা বিন্দুৰ আৰ্হিহে।
পেঞ্চিলৰ আগটো যিমানে জোঙা হ'ব বিন্দুৰ আৰ্হিটো সিমানে সঠিক হ'ব। বিভিন্ন সময়ত আমি ধৰা এখন স্থানত সূতা পুতিবলৈ আমি সৰুকৈ গাঁত খান্দি চিন দিওঁ ধৰা, বা সৰুকৈ খুঁটা এটা পুতি দিওঁ আৰু সেই খুঁটাটো উঘালি দিলে যি চিন থাকি যাব সেইবিলাকেই হ'ব বিন্দু। ধৰা মই ইয়াতে এটা ঘৰ বনাবলৈ লৈছোঁ, তাত মই চাৰিটা খুঁটা পুতিছোঁ, এ স্থান, বি স্থান, চি স্থান, ডি স্থান। এই চাৰিটা স্থানত মই চাৰিটা চিন দি ল'লোঁ। এই চিনটোৰ সৈতে এটা এটা বিন্দুৰ ধাৰণা দিব। বিন্দু এটাক আমি তাৰ কাষত বিন্দু এটাক আমি তাৰ কাষত এ বি চি আদি আখৰ লিখি দি নামাকৰণ কৰিব পাৰোঁ। মই এখন সমতল ললোঁ, এই সমতলখনত মই তিনিটা বিন্দু ল'লোঁ, এইটো এ বিন্দু, বি বিন্দু, চি বিন্দু, এনেদৰে আমি বুজাব পাৰোঁ। গতিকে বিন্দু এনেকুৱা এটা বস্তু যাৰ আকাৰ বা আকৃতি নাই, যাৰ মান নাই, অৱস্থিতিহে আছে মাথো। আমি তেনেধৰণে কওঁ, আমি এনেধৰণে কওঁ যে বিন্দু এনে এটা বস্তু যাৰ কোনো মান মান নাই। যাৰ কোনো মান নাই কিন্তু অৱস্থিতিহে আছে, কিন্তু কেৱল অৱস্থিতিহে আছে। গতিকে বিন্দুৰ বিষয়ে মই তোমালোকক ইমানকে ক'লোঁ। ই এটা অতি প্ৰয়োজনীয় ধাৰণা, যদিও বিন্দুক সংজ্ঞা দিয়া নাযায়, ইয়াক এটা ধাৰণাহে দিব পৰা যায়, কিন্তু ইয়াৰ প্ৰয়োগিক দিশটো অতি বিস্তৃত। বিন্দু অবিহনে জ্যামিতি কেতিয়াও সৃষ্টি হ'ব নোৱাৰে।
এতিয়া আমি নতুন এটা ধাৰণালৈ যাম, সেয়া হৈছে ৰেখাখণ্ড। ৰেখাখণ্ড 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 কেনেকুৱা বস্তু? আমি এখিলা কাগজ লৈ লওঁ। এটুকুৰা কাগজ লৈ লৈছোঁ মই। এই এটুকুৰা কাগজ ল'লোঁ। এই কাগজ টুকুৰাৰ মই এটা চুক এফাললৈ মুকুতাই আনি ভাঙি দিলোঁ। ভাঙি দিলত তোমালোকে দেখিলা, এসাঁজটো দেখিলা নহয় তোমালোকে, ই এটা আমাক ৰেখাখণ্ডৰ ধাৰণা দিব যে ভাঁজটো পালোঁ, সেই ভাঁজেই হ'ব আমাৰ ৰেখাখণ্ড। ৰেখাখণ্ড এটাৰ দুটা প্ৰান্ত বিন্দু থাকে, প্ৰান্ত মানে শেষ মাথা বিন্দু থাকে, এইফালে এইটো মাথা আৰু এইফালে এইটো মাথা, এইটো এটা প্ৰান্ত বিন্দু, এইটো এটা প্ৰান্ত বিন্দু। গতিকে ধৰা মই প্ৰথমে এখন কাগজ ল'লোঁ, এইটো হ'ল ভাঁজটো। কাগজখন মই এনেকৈ লৈ মুকুতাই দিলোঁ, দিলত এইটো ভাঁজ হ'ল। মানে এতিয়া কাগজখন যদি পুনৰ মই খুলি দিওঁ, তেতিয়াহ'লে তোমালোকে ইয়াতে এডাল সাঁজ দেখা পাবা। এইডালে ৰেখাখণ্ড, এইডালে ৰেখাখণ্ড। এই ৰেখাখণ্ডৰ দুটাৰ এই মূৰ বিন্দু দুটাক আমি কি বুলি কওঁ, প্ৰান্ত বিন্দু। এইটো প্ৰান্ত বিন্দু। গতিকে এডাল ৰেখাখণ্ডৰ দুটা প্ৰান্ত বিন্দু থাকে,
আৰু এই প্ৰান্ত বিন্দুটোৰ মাজৰ এই অংশটোকে আমি ৰেখাখণ্ড বুলি কওঁ। আমি তেনেকুৱাকৈ এতিয়া পেঞ্চিলৰ সহায়তো আমি এটা ৰেখাখণ্ড আঁকিব পাৰোঁ। যেনেকৈ ধৰা আমি এডাল স্কেল লৈ ললোঁ, মই টিকনিডালকে লৈছোঁ, ইয়াতে দুটা বিন্দু লৈ ল'ম, এইটো আৰু এইটো বিন্দু। এই প্ৰান্ত বিন্দু দুটা আঁকি ল'লোঁ, এই বিন্দু দুটা, এটা হ'ল এ, এটা বি। এই প্ৰান্ত বিন্দু দুটা সংযোগ কৰা এই আঁচডালেই হ'ব ৰেখাখণ্ড। আৰু এই ৰেখাখণ্ডটোক আমি এ বি নাম দিম আৰু ওপৰত এইদৰে এডাল আঁচ দি দিম। কিন্তু পিছলৈ আমি এডাল আঁচ ব্যৱহাৰ নকৰোঁগৈ। গতিকে এটা ৰেখাখণ্ড বুজাবলৈ হ'লে দুটা বিন্দু আমি সমতলত আঁকি ল'ম আৰু সেই বিন্দু দুটা সংযোগ কৰি যি ৰেখা যি আঁচ টুকুৰা পাম সেই টুকুৰা আছে হ'ব ৰেখাখণ্ড। এডাল ৰেখাখণ্ডৰ এটা নিৰ্দিষ্ট দৈৰ্ঘ্য থাকিব। ইয়াৰ পৰা ইয়ালৈ আমি যদি জোখো এটা নিৰ্দিষ্ট দৈৰ্ঘ্য থাকিব আৰু ইয়াৰ দুটা মূৰ বিন্দু থাকিব। মই আজিলৈ তোমালোকক জ্যামিতিৰ ধাৰণা ইমানতে মই সামৰিছোঁ। পুনৰ অহাকালিৰ পাঠত মই আকৌ ইয়াৰ পিছৰ ধাৰণাসমূহ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।